বিনা কারণে তাই মোক ইমান টর্চার দিয়েছ মই কিন্তু জেঠাইক সব কথা কই দিম তই তেতিয়াহে যাব পাৰিবি যেতিয়া সঁচা কথাবোৰ কবি তোকহে মই ফসা মাৰিম দাদা আহিব দে কষ্ট হ'ব আয়েন্দাই মোক তোমাৰ সন্মুখত মিছা মাতিব দিছে কৈছে যে নিধিবৰ বিৰুদ্ধে মোৰ মনত সন্দেহ সোমোৱাই দিব লাগে দুটি মনৰ জোনাক আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30।